কোনে কয় নেদেখি তোমাক মৰতৰ মানৱ লোকত, তুমি চিৰ গোপন দেশৰ আসামৰ নিজান কোণত, সপোন পাৰৰ তুমি প্ৰভু মোৰ আৰাধ্য পৰম, মানসৰ তীৰে তীৰে দিয়াহি নীতি দৰ্শন, নিশা আহি জালি লৈ জোনাকীৰ উজ্জ্বল দীপালী, আকাশৰ তৰাৰ হাৰিয়ে গাই নীতি মংগল উৰুলি, গধূলিৰ ম্লান এন্ধাৰত ধ্যানৰ সপোন পাৰত, তোমাৰ লগত মোৰ নীতি দেখা আকুল সুৰত, যেতিয়া দুভাগ নিশা হাৰহীন নিশুতি জগত, টোপনিত লাল কাল অচেতন সপোন মহত,